নমস্কাৰ, দৰ্শকসকলক স্বাগতম জনাইছো আৰু এই মুহূৰ্তত দিবলৈছো এটা ব্ৰেকিং নিউজ। আছুৰ সভাপতি দীপাংকৰ নাথে ইংগিত দিছে যে ফেব্ৰুৱাৰী মাহৰ পিছত এটা নতুন ৰাজনৈতিক দল গঠন হোৱাৰ তীব্ৰ সম্ভাৱনা আছে। এই মুহূৰ্তত জনাইছো ফেব্ৰুৱাৰী মাহৰ পিছত ৰাজ্যত গঠন হ'ব নতুন দল, তীব্ৰ সম্ভাৱনা আছে আৰু এই কথা উল্লেখ কৰিছে আছুৰ সভাপতি দীপাংকৰ নাথে। নতুন ৰাজনৈতিক দল গঠনৰ পৰিকল্পনা আছুৰ আৰু ৰাইজে বিচাৰিলে এই প্ৰক্ৰিয়া জোৰদাৰ হ'ব বুলিও মন্তব্য কৰিছে। আৰু ৰাজ্যজুৰি ভোগালী বিহুৰ মাজতে অব্যাহত আছে সংশোধিত নাগৰিকত্ব আইন বিৰোধী প্ৰতিবাদ। লগতে দীপাংকৰ নাথে উল্লেখ কৰিছে যে দিল্লীয়ে আমাক প্ৰতাৰণা কৰিছে। যোগ্য প্ৰত্যুত্তৰ দিবৰ বাবে নতুন দলৰ প্ৰয়োজন আছে বুলি তেখেতে উল্লেখ কৰিছে। আৰু ৰাইজে এক বিকল্প শক্তি বিচাৰিছে আৰু যোগ্য প্ৰত্যুত্তৰ দিবৰ বাবে প্ৰয়োজন আছে বুলি তেখেতে উল্লেখ কৰিছে। জাতি এতিয়া সংকটত, কেন্দ্ৰই সৰ্বনাশ মাতি আনিছে বুলি উল্লেখ কৰিছে আছুৰ সভাপতি দীপাংকৰ নাথে। 43 বছৰৰ অবৈধ বাংলাদেশীৰ বোজা জাপি দি জাতিটো শেষ কৰিব বিচাৰিছে, এনেদৰেও মন্তব্য কৰিছে আছুৰ সভাপতিগৰাকীয়ে। আৰু এই অবৈধ বাংলাদেশীৰ বোজা আমি মানি লোৱা নহ'ব, এনেদৰে মন্তব্য কৰিছে। আৰু ৰাজ্যজুৰি এতিয়াও অব্যাহত আছে কাৰ বিৰোধী প্ৰতিবাদ। গোৱালপাৰাৰ এই মন্তব্য কৰিছে আছুৰ সভাপতিগৰাকীয়ে। আৰু আজি ভোগালী বিহুৰ এই কাৰ্যসূচীত উপস্থিত থাকি এনেদৰে গোৱালপাৰাত মন্তব্য কৰিছে আছুৰ সভাপতিগৰাকীয়ে। আৰু ফেব্ৰুৱাৰী মাহৰ পিছত ৰাজ্যত নতুন দল, ৰাজনৈতিক দল গঠন হোৱাৰ ইংগিত দিছে আছুৰ সভাপতি দীপাংকৰ নাথে। এই মুহূৰ্তত আমি দীপাংকৰ নাথৰ সেই মন্তব্য আপোনালোকলৈ আগবঢ়াইছো। গোটেই বিষয়টো এনেকুৱা যে ৰাইজে সিদ্ধান্ত ল'ব। প্ৰথম কথা হ'ল কা বাতিল হ'ব লাগিব আৰু সমান্তৰালভাৱে অসমত এটা বিকল্প শক্তি, বিকল্প শক্তি কি হ'ব, কিদৰে পৰিচালিত হ'ব এই বিষয়টো ৰাইজে সিদ্ধান্ত ল'ব। মই মাত্ৰ অসমৰ জনসাধাৰণক আহ্বান জনাইছোঁ যে আমাৰ মাজত আমাৰ অন্যায়, আমাৰ ভাষা সংস্কৃতি নাশ কৰিবৰ কাৰণে কা আহিছে আৰু কাক আমি মেজিৰ জুই জ্বলাই দিছোঁ মানে কি, যে এই বিলখন আমি মানি ল'বলৈ, এই আইনখন মানি ল'বলৈ আমি প্ৰস্তুত নহয়। গতিকে আমি এটা বিকল্প শক্তি লৈ ভৱিষ্যতৰ দিনত আগবাঢ়ি যাব লাগিব, অসমৰ জনসাধাৰণে বিচাৰিছে, ৰাইজে নিশ্চয় সেইকাৰণে এটা বিকল্প শক্তিৰ বাবে গুণাগোঠা কৰিছে। আৰু ভৱিষ্যতে অহা ফেব্ৰুৱাৰী মাহৰ পিছত এই বিষয়টো জোৰদাৰভাৱে আগবঢ়াই লৈ যোৱা হ'ব আৰু অসমৰ জনসাধাৰণে অন্তত নিজক ৰক্ষা কৰাৰ স্বাৰ্থত তেনে শক্তি নিশ্চয় প্ৰয়োজনীয় হৈছে বুলি অসমৰ শিল্পী, বুদ্ধিজীৱী প্ৰত্যেকে যিহেতু আমালৈ আহ্বান জনাইছে, আমি ভাবোঁ যে তেনে এক শক্তিৰ জৰিয়তে আমি প্ৰত্যাহ্বান জনাব লাগিব কেন্দ্ৰীয় চৰকাৰক, যাতে আমাৰ ওপৰত অন্যায়ভাৱে আমাৰ ভাষা সংস্কৃতি বিলোপ কৰিব পৰা এনেধৰণৰ আইন পুনৰ জাপি দিয়াৰ ব্যৱস্থা নকৰে। জাতিটো সংকটাপন্ন, আমাৰ ওপৰত কেন্দ্ৰীয় চৰকাৰে কা জাপি দি আমাৰ সৰ্বনাশ মাতিব খুজিছে। 43 বছৰৰ বাংলাদেশীৰ বোজা আমাৰ ওপৰত জাপি দি জাতিটো নিঃশেষ কৰিব খুজিছে। আজি গোৱালপাৰা শাস্তিনগৰত মেজি সাজিছিল আৰু সেই মেজিত জুই দিয়া হৈছে। আমাৰ অপায় অমংগল লগতে মানুহে অন্তৰৰ পৰা কাখন জাহ দিছে সমগ্ৰ অসমত। গতিকে অসমবাসী ৰাইজৰ প্ৰতি আমি আহ্বান জনাইছোঁ, বিহু আমাৰ যিহেতু জাতীয় উৎসৱ, আমি খেতি পথাৰত শ্ৰমদান কৰি পেলাই খেতিডৰা চপাই লোৱাৰ পিছতে ভোগালী উৎসৱ আমি প্ৰতি বছৰে উদযাপন কৰি আহিছোঁ। গতিকে সাংস্কৃতিক কথা আমাৰ অন্তৰত হৃদয়ত সদায় থাকিব। তাৰ লগতে আমাক যিহেতু অপায় অমংগলে ঘেৰি ধৰিছে, সেই অপায় অমংগল ৰাখিবৰ কাৰণে যোগে যোগে আমি মেজিৰ জুইত তেনেকুৱা অমংগলীয় কথাবোৰ আমি জাহ দি আহিছোঁ। কা তেনেকুৱা এটা অমংগল বুলি আমি ধৰি লৈছিলোঁ। সমগ্ৰ অসমত আমি এতিয়া ৰাইজে ওলাই আহি পেলাই ইয়াৰ প্ৰতিবাদ কৰিছোঁ। মাত্ৰ বুজা নাই কেন্দ্ৰীয় চৰকাৰ আৰু অসম চৰকাৰে, অসম চৰকাৰে দিল্লীৰ আজ্ঞাবাহী হৈ মুখ্যমন্ত্ৰীকে ধৰি মন্ত্ৰীসকল, সাংসদসকল প্ৰত্যেকে ইয়াৰ সমৰ্থনত বিভিন্ন ধৰণে মানুহক ব্যৱস্থা পৰিচালিত কৰিব খুজিছে। সদৌ অসম ছাত্ৰ সন্থা আমি এটাই আহ্বান জনাইছোঁ অসমবাসী ৰাইজৰ প্ৰতি, আমি কোনো কাৰণত কা নামানো। অসমত আৰু 43 বছৰৰ বাংলাদেশীৰ বোজা আমি ল'বলৈ প্ৰস্তুত নহয়।
নহয়। আমি যি ইতিমধ্যে ললো 1951 চনৰ পৰা 71 চনলৈকে সেই বোজা আমি ললো, ইয়াৰ পিছত আৰু বোজা ল'বলৈ আমি প্ৰস্তুত নহয়, এই কথা স্পষ্ট। আৰু সেইকাৰণে সমগ্ৰ অসমত মেজিৰ জুইত কাহ দাহ কৰিছে, জুহালত কাহ দাহ কৰিছে, আৰু অসমৰ জনসাধাৰণে কিন্তু ভোগালী বিহুটো উদযাপন কৰিছে ঘৰত। কিন্তু মানুহৰ মনত এটা শংকা যে আমি বাচি থাকিম জানো, আমাৰ জাতীয় সংস্কৃতিক আমি জীয়াই ৰাখিব পাৰিম জানো, আমাৰ মাজত এই সাংস্কৃতিক উপাদানসমূহ থাকিব জানো, কাৰণ বাহিৰৰ মানুহ আহি আমাৰ সংস্কৃতি গ্ৰাস কৰিব নেকি, কাৰণ আমাৰ ডেমগ্ৰাফি চেঞ্জ হৈছে, আমাৰ মাজত থকা যিবিলাক পৰম্পৰাগত যিবোৰ অনুষ্ঠান পাৰ্বণ এইবোৰ থাকিব জানো। গতিকে শংকিত হৈ পেলাই আমি প্ৰত্যেকে আমি বিচাৰিছোঁ যে অসমৰ মানুহে নিৰাপত্তাহীনতাত ভোগাৰ কাৰণে আজি কা বিৰোধী সংগ্ৰামত সকলো অৱতীৰ্ণ হৈছে। বিহুৰ পিছত 17 তাৰিখে আমাৰ কা বিৰোধী সংগ্ৰাম আছে, ৰূপগড় জ্যোতিপ্ৰসাদ আগৰৱালদেৱৰ স্মৃতি দিৱসৰ লগত সংগতি ৰাখি আমি কা বিৰোধী সংগ্ৰাম আৰু জোৰদাৰভাৱে সমগ্ৰ অসমত আগবঢ়াই লৈ যাম। পৰৱৰ্তী কাৰ্যসূচীসমূহ 18 তাৰিখৰ পিছত পুনৰ ঘোষণা হ'ব আৰু আমি প্ৰত্যেকে একত্ৰিত হৈ ইয়াৰ বিৰুদ্ধে ৰাজপথত সংগ্ৰাম কৰিব লাগিব। অন্যথা আমাক কেন্দ্ৰীয় চৰকাৰে সদায় অন্যায় কৰি আহিছে, অসম চৰকাৰে দিল্লীৰ আজ্ঞাবাহী হৈ একে সুৰতে মিলাই আমাৰ সৰ্বনাশ মাটি অনা কামত তেওঁলোক ইতিমধ্যে ৰাইজক বিপথে পৰিচালিত কৰাৰ কাৰণে বিভিন্ন বক্তব্য ৰাজহুৱা কৰিছে। গতিকে অসমৰ জনসাধাৰণে সকলো একতাৰে আমি আগবাঢ়ি যাব লাগিব, প্ৰত্যেকটো জাতি জনগোষ্ঠী ভাষা ভাষী ধৰ্মাৱলম্বী লোক একত্ৰিত হওঁ আহক আৰু আমি কা বিৰোধী সংগ্ৰামখনৰ লগতে আমাৰ জাতীয় উৎসৱসমূহো আমি উদযাপন কৰিম আৰু পঢ়া শুনাও কৰিম, শিল্পীসকলে সৃষ্টিও কৰিব, ছাত্ৰ সংস্থা সৃষ্টা জাতি জনগোষ্ঠীয় সংগঠন অসমৰ শিল্পী সমাজ একত্ৰিত হৈ এই কা বিৰোধী সংগ্ৰামখনক আমি আৰু এনেদৰে মন্তব্য কৰিছে আছুৰ সভাপতি দীপাংকৰ নাথে। ৰাইজে বিকল্প শক্তি বিচাৰিছে, জাতি সংকটত আছে বুলি তেখেতে মন্তব্য কৰিছে আৰু সেইবাবে জাতিক ৰক্ষাৰ বাবে নিৰাপত্তাহীনতাত ভুগিছে অসমবাসী। আৰু নতুন ৰাজনৈতিক দল গঠনৰ ফেব্ৰুৱাৰী মাহৰ পিছত নতুন ৰাজনৈতিক দল গঠনৰ ইংগিত দিছে আছুৰ সভাপতি দীপাংকৰ নাথে।